আমি জেসিবি দি কি কি কাম করু, আমি অকল মাটি নাকাটু, আমি মাটি নাকাটু অকল জেসিবি দি বা পাহাড় নখ, আমি জেসিবি দি, আমি জেসিবি দি আমি আইটির কামও করো, আমি ক্যামেরা কাম করে আছো, বর্তমান সিসি ক্যামেরা কাম করে আছো বা ওয়াইফাই লগাই আছো বেলেগ বিল্ডিংত, দেখিব মই দেখাই আছো। উঠি কাম করার মজাটাই বেলেগ, এই গতিকে পড়াকে গম পায়, উপর বাকের উপর উঠি আছে, আর লগত আছে দিলীপ দা, আমার কেবল অপারেটর, এই কেবলর মানে কামবিল করে, লগত আছে পড়াক। এই কাম করার পিছত ভাত খাওয়া যাম বলে ভাবিছো, টাইম হয় না নহয় নাজানো, গরমও পড়েছে, যাব ইচ্ছাও নাই। গোটেখিনি আমি একলগ বহিছোঁ আৰু এতিয়া দুপৰীয়া ভাত ভাত খোৱা সময় হ'ল, এতিয়া টাইম হ'ল 1 বাজিল, এতিয়া 1 বজাত আমি লাঞ্চ কৰিব যাম বুলি ওলাইছিলোঁ, কিন্তু ইয়াতে আহিল কলিতাদা, কলিতাদাৰ লগত দুটামান কথা পাতিম। কলিতাদা ভাত খাব যায় নে নাযায় নাজানো, কিন্তু মই বাইক আনিছোঁ, যদি 100 টকা লিটাৰ তেল খোৱাৰ কাৰণে বাইক চলাব ইচ্ছা নাই, একেবাৰে যাম 3টা বজাত। কলিতাদা বাইক দিব আপুনি, আপুনি যদি বাইক নিদিয়ে তেনেহ'লে নাযাওঁ, এতিয়া একেবাৰে যাম, এই গতিকে ৰখি আছোঁ, নালাগে দিয়ক নালাগে, আপুনি হাঁহিব নালাগে, আপোনাৰ নালাগে বাইক নিব দিব নালাগে, মই এবাৰ আপোনাৰ একেবাৰে যাম বুলি ৰখি আছোঁ, 4টা বা 3টা বজাত যাম, বুজি যাম। এই যি দাদা এইপিনে এইপিনে ফুকন আমাৰ বলগৰি দাদা ফাদাৰ মহাজন আমাৰ, এই যি দাদাই কালি ক'ভিড টেষ্ট কৰিম বুলি গম পোৱাৰ কাৰণে আৰু মাথা নষ্ট হৈ গৈছে, আৰু ক'ভিড টেষ্ট কৰিম, আগত 10 বাৰ কৰিলোঁৱে, এবাৰ আকৌ 10 বাৰ, আপুনি এইবাৰ 11 বাৰ হ'ব, গতিকে মন নাই কিমান কৰিম আৰু, এই নাকত আৰু চাইনিজ থকা মানুহ, সেইকাৰণে মন নাই, মোৰে কপালে হাত দি বহি আছে। আমাৰ কাকুৱে বান্দৰকেইটা জোকাই আছে, কেতিয়াবা আকৌ বান্দৰে আকৌ চুমা খাব গালত, গম পাই যাব কাকু, আৰু মূৰত এনে চুলি নাই, তাতে আকৌ আপোনাৰ বান্দৰে জঁপিয়াব জাগা নাই, বুজি পাইছে নাই, সেইকাৰণে আপোনাক কৈছোঁ তাতে বান্দৰ বাতৰি থাকক, নে আপুনি ট্ৰেইনিং ল'ব বিচাৰিছে, বান্দৰকেইটাৰ লগত আপুনি জোকাই আছে যে কিয়, এইপিনে আপোনাক মই ক'ত চাওক, মই ক'ত আছোঁ ধুনীয়া সেউজীয়া পৰিৱেশৰ মাজত, এইপিনে চাৰিওফালে আমাৰ এই ষ্টেডিয়াম, আমাৰ মানে কলেজৰ প্ৰগ্ৰেমবিলাক ইয়াতে হয়, ইউনিভাৰ্চিটি প্ৰগ্ৰেমবিলাক আমাৰ ডাউন টাউন ইউনিভাৰ্চিটি, আৰু এতিয়া এই চবেই আড্ডা মাৰা ধান্দাত আছে, দুপৰীয়া গৰম, ইমান গৰম, গৰমত যাব ইচ্ছা নাই, কাম কৰিব ইচ্ছা নাই, চবৰ কথা শুনি কথা সৈতে বহি আছোঁ। শিশু নৱজাতক, অসমীয়াত ক'ব গ'লে নৱজাতক, একেবাৰে নিউ বৰ্ণ, ইংলিছত ক'ব নিউ বৰ্ণ, হা নতুন জন্ম হৈছে মাত্ৰ, আমি অসমীয়া কওঁ যদিও অসমীয়াত আমাৰ বহুত বেলেগ আনিলে ৰ